নমস্কাৰ আজি মই এটা লাইভ ট্ৰেড ৰেকৰ্ড কৰি দেখাম আপোনাক আজি যোনটো ট্ৰেড লম এটো হ'ব কন্ট্ৰা ট্ৰেড মানে মাৰ্কেটৰ বিপৰীত দিশত গৈ পেলাই আমি ট্ৰেড কৰিম ঠিক আছে সো আজি মই এটা ষ্টক বিচাৰি পাইছো ইণ্ডিয়াবুল হাউজিং ফাইনান্স সো এতিয়ালৈকে ই মোৰ দেন 4% around 5% মান নামি গৈছে সো মোৰ লাগিছে ইয়াৰ পৰা অলপমান পুল বেক দেখাব আমি এই পুল বেকৰ চান্সটো লৈ লম ঠিক আছে pullback দেখাৰ মেইন কাৰণ কি ইয়াতে RSI is around 8 তাৰমানে এক্সট্ৰিমলি ওভাৰসোল্ড হৈ আছে ঠিক আছে গতিকে ইয়াত আমি লং পজিশন বনাব পাৰো মানে কন্ট্ৰাক্টেড লম কোড লম যেতিয়া এই ক্যান্ডেলৰ হাইটো ব্ৰেক কৰিব ঠিক আছে সো মই 5 মিনিটছৰ ক্যান্ডেল লৈছো আপুনি বিচাৰিলে 3 মিনিটছৰ ক্যান্ডেল লব পাৰে 3 মিনিটছৰ ক্যান্ডেলত এইটো হয় হাই সো হাই is around 102.4 So আমি 102.5 data long order place কৰি দিও ঠিক আছে বাই চান্স এইটো অৰ্ডাৰ যদি এক্সিকিউট নহয় তেতিয়া হলে আমি আকো অৰ্ডাৰটো মডিফাই কৰিম আৰু ইয়াতে যদি এন্ট্ৰি কৰো আমাৰ ষ্টপ লস কোড হ'ব হেখিনি মই অলপ পিছত কৈ আছো কিন্তু ফৰ দা টাইম বিং আমি অৰ্ডাৰ এটা প্লেস কৰি দিলো our entry price is at 102.5 ঠিক আছে আৰু যদি বাই চান্স ই আৰু তললে নামি যায় তেতিয়া হলে আমি এন্ট্ৰি প্ৰাইসটো মডিফাই কৰি দিম ঠিক আছে So all of the রইছো সাও অর্ডার টু এক্সিকিউট হয়নি নাই এটু কন্ট্রা ট্রেড আর কন্ট্রা ট্রেডিং এর কারণে এটু একদম পারফেক্ট সেটআপ কিন্তু যোনটো স্ট্রাকচার ফর্ম হইছে না এতিয়া এটু একদম পারফেক্ট জেন লাগি আছে মোৰ তা কনজিকিউটিভ কেইটা রেড ক্যান্ডেল ফর্ম হইছে 5 মিনিটৰ চাৰ্টত সো এটা দুটা 3 4 5 6 একদম পারফেক্ট সেটআপ হয় সো জেনারেলি এনকা যদি স্ট্রাকচার ফর্ম হয় হি V recovery দিয়ে V shape recovery আমি হেতুৰে ফায়দা উঠাম ঠিক আছে সো চাই লও আমাৰ অৰ্ডাৰটো এক্সিকিউট হয় নাই অৰ্ডাৰ এক্সিকিউট হোৱাৰ পিছত আমি ষ্টপ লসটো প্লেস কৰি দিম ওকে আমাৰ অৰ্ডাৰটো এক্সিকিউট হৈ গল 102.5 ত গৈছে গতিকে ইয়াতে আমি একদম স্টিক ষ্টপ লস লম স্টিক ষ্টপ লস কিয় কাৰণ আমি মাৰ্কেটৰ বিপৰীত দিশত গৈ পেলাই ট্ৰেড কৰি আছো বহুত ৰিস্কি হয় এনেকা ট্ৰেড লোৱা Stop loss একদম স্টিকড হ'ব এই ক্যান্ডেলৰ তলত আমি stop loss টো টেইল কৰি দিম সো লো কিমান 101.75 সো 101.7 মানত আমি অৰ্ডাৰটো প্লেস কৰি দিলো ঠিক আছে stop loss অৰ্ডাৰ আৰু ইয়াতে আমি টাৰ্গেটটো কোড সেট কৰিম ইনিশিয়ালি 1:1 সো আমাৰ ৰিস্ক কিমান 0.78 বুলি ধৰক সো 0.8 মই 1% বুলি ধৰিলো ঠিক আছে 1% যেতিয়া আহিব তেতিয়া আমি তাত 50% প্ৰফিট বুক কৰিলাম আৰু তাৰ পিছত মই অৰ্ডাৰটো মানে এসএল টো মডিফাই কৰি থাকিম ঠিক আছে ওকে লেটস সি ওকে ইয়াতে চাওক আমাৰ প্ৰথম যোনটো টাৰ্গেট আছে হেতু এচিভ হ'বলৈ গৈ আছে ওকে আৱাৰ ফাৰ্স্ট টাৰ্গেট ইজ এচিভ আমাৰ প্ৰথম টাৰ্গেটটো এচিভ হৈ গল গতিকে ইয়াতে আমি 50% প্ৰফিট বুক কৰিলাম 50% প্ৰফিট মানে ধৰি লওক আপোনাৰ যদি পজিশন 1000 টা লৈছে 1000 কোয়ান্টিটি লৈছে 100 টকীয়া স্টক তো আমি 1000 টা যদি লৈছো তাৰে আমি 500 টা ইয়াতে সেল কৰি দিম ঠিক আছে সো 1000 টাৰ ভিতৰত 500 টা সেল কৰিলো আৰু 500 টা থাকিব সো আগতে আমি ইয়াত কিন্তু অৰ্ডাৰটো প্লেস কৰিব লাগিব দে প্ৰফিট বুকিং যোনটো অৰ্ডাৰ হ'ব হেতু প্লেস কৰিব লাগিব সো আমি